মৰিগাঁওত এখন বিশেষ গামোচা, সকলোৰে দৃষ্টি নিবদ্ধ এই বিশেষ গামোচাখনলৈ। শ্ৰীমন্ত শংকৰদেৱৰ সংঘৰ আগন্তুক 88 সংখ্যক বাৰ্ষিক অধিৱেশন 2019 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ 6, 7, 8, আৰু 9 তাৰিখে মৰিগাঁওত অনুষ্ঠিত হ'ব। অধিৱেশনত ব্ৰিজৰ পৰা 30 লাখ ভক্তক আদৰিবলৈ আদৰণি সমিতিৰ লগতে জিলা সাহা সমিতিসমূহে মৰিগাঁওত ইতিমধ্যে প্ৰস্তুতি কৰি আছে। এই অধিৱেশনখনিৰ মূল মণ্ডপত আঁৰি দিয়া হ'ব এখন বিশেষ গামোচা। গামোচাখন মৰিগাঁও কুকতলী আঞ্চলিক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শাখা সমিতি আৰু সেৱা বাহিনীৰ ব্যৱস্থাপনাত শ্ৰীমতী বহুমতী পাতৰ নামৰ এগৰাকী শিপিনীয়ে আজি 6 মাহ ধৰি তাঁতশালত বৈ আছে। কুকতলী আঞ্চলিকৰ যি সেৱা বাহিনীয়ে দিছে, নাজানো ক'ত থৈ দিয়ে গামোচাখন, তাৰপৰা মোক বব দিছে, মই বৈছোঁ। ইয়াত 51খন আছে, তাৰ 51খন 49 হিচাপ দুখন আছে বাকী। কিমান কাম হৈছে? 90% এই অধিৱেশন খনি যিহেতু 88 সংখ্যক, তাৰ লগত সংগতি ৰাখিয়েই গামোচাখনি 88 ফুট দৈৰ্ঘকৈ প্ৰস্তুত কৰি তাত উত্তৰ পূৰ্বাঞ্চলৰ 51 জিলা সমিতিৰ নাম ফুল তুলি সন্নিৱিষ্ট কৰা হৈছে। মৰিগাঁৱৰ পৰা মানস নাথ, টাইমছ, গুৱাহাটী।